নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অসমৰ প্ৰথম অসমীয়া এডুকেশ্যনেল ইউটিউব চেনেল জব ডট ইনফোলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ পৰা। কি আছে এই নটিফিকেশ্যনটোত সবিশেষ জানিবলৈ চাই থাকক এই ভিডিঅ'টো শেষলৈ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফোক এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ'ৰ খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰিব পাৰে জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট জব ডট ইনফো ডট কম। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। বন্ধুসকল, আমি গম পালোঁ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ পৰা আহিছে এটা নটিফিকেশ্যন। পষ্টৰ নাম হৈছে ছাৰ্ভিলেন্স ৱৰ্কাৰ কণ্টেক্সুৱেল পষ্ট আণ্ডাৰ ষ্টেট ছাপোৰ্ট। পষ্ট টোটেল আছে 400টা ষ্টিকৰ কাৰণে। তাৰ লগতে এই 400টাৰ পৰা 4% ৰিজাৰ্ভ আছে পি ডাব্লিউ ডি কেণ্ডিডেটৰ কাৰণে। মানে আমি ক'ব পাৰোঁ 16টা পষ্ট ৰিজাৰ্ভ আছে পি ডাব্লিউ ডি কেণ্ডিডেটৰ কাৰণে। দৰমহা আপোনালোকৰ হৈছে 15,000 টকা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, লগতে বিচাৰিছে এক্সপিৰিয়েঞ্চ স্বাস্থ্য বিভাগৰ, আৰু লগতে পাব প্ৰিফাৰেঞ্চ যদি আপুনি ফিল্ড ছাৰ্ভিলেঞ্চ ৱৰ্কাৰ হিচাপে কাম কৰিছে বা অন্য ৰিলেটেড প্ৰগ্ৰামত কাম কৰিছে। ৱেটেজ পাব যদি আপুনি হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত কাম কৰিছে। নেক্সট আমি আহিছোঁ এইজৰ ফালে। 21-44 মানে 21 বছৰৰ পৰা 44 বছৰ বয়সৰ ভিতৰত আপুনি কৰিব পাৰিব এপ্লাই। আছে এইজ ৰিলেক্সেশ্যন যদি আপুনি OBC বা MOBC হয় 47 বছৰ বয়সলৈকে কৰিব এপ্লাই, আৰু যদি আপুনি SC ST হয় পাৰিব 49 বছৰ বয়সলৈকে, আৰু যদি আপুনি PWD কেণ্ডিডেট হয় পাব 10 বছৰৰ ৰিলেক্সেশ্যন মানে 54 বছৰ বয়সলৈকে কৰিব পাৰিব এপ্লাই। নেক্সট আমি আহিছোঁ বন্ধুসকল ছিলেকশ্যন প্ৰচিজাৰৰ ফালে। মন দিব, গোটেই ছিলেকশ্যন প্ৰচেছটো হ'ব 100 নম্বৰৰ, আৰু এই 100 নম্বৰৰ ভিতৰত 30 নম্বৰ থাকিব আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ পাৰ্চেণ্টেজৰ ওপৰত। মানে HSত আপুনি যিমান নম্বৰ পাইছে তাৰে ওপৰত ডিপেণ্ড কৰিব এই 30 নম্বৰটো। নেক্সট 40 নম্বৰ থাকিব আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ কাৰণে। এবছৰ এক্সপিৰিয়েঞ্চৰ কাৰণে আপোনালোকে পাব 8 নম্বৰ, মানে আপোনাৰ যিমান এক্সপিৰিয়েঞ্চ আছে সিমান আপুনি নম্বৰ পাব। যদি আপোনাৰ আছে 2 বছৰ এক্সপিৰিয়েঞ্চ আপুনি পাব 16 নম্বৰ। অ'কে, ক্লিয়াৰ? তো কোৱালিফিকেশ্যনৰ 30 নম্বৰ আৰু এক্সপিৰিয়েঞ্চৰ 40 নম্বৰ, টোটেল হৈ গ'ল আমাৰ 70 নম্বৰ। আউট অফ টোটেল 70 মাৰ্কছ ভিত্তি কৰি প্ৰস্তুত কৰা হ'ব এখন মেৰিট লিষ্ট, আৰু ছিলেক্ট কৰা হ'ব এটা পষ্টৰ এগেইনষ্টত 2জনকৈ কেণ্ডিডেট। যদি আপোনাৰ মেৰিট লিষ্টত আহে নাম, লাষ্ট হ'ব আপোনালোকৰ এটা স্কিল টেষ্ট যাৰ নম্বৰ থাকিব 30, আৰু এই স্কিল টেষ্টটোৰ পিছত আহিব এখন ফাইনেল মেৰিট লিষ্ট গোটেই নম্বৰবোৰৰ ওপৰত। নেক্সট আমি আহিছোঁ হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব। সেইটো হৈছে অনলাইন এপ্লাই কৰিব লাগিব। NHM আসামৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব এপ্লাই। লিংক মই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনৰ লগতে আমাৰ অফিচিয়েল ৱেবছাইট জব ডট ইনফ'টো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰিও এপ্লাইটো কৰিব পাৰিব। এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 16 ফেব্ৰুৱাৰী। তো বন্ধুসকল, হাতত আছে কম সময়, লাষ্ট ডেটৰ আগতে এপ্লাইটো কৰিব নাপাহৰিব। এই নটিফিকেশ্যনটো পঢ়িবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট জব ডট ইনফ' ডট কম। নটিফিকেশ্যনটোৰ লিংক মই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনতো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰিও নটিফিকেশ্যনটো চাব পাৰিব আৰু ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই। বাই। জয় আই অসম।